কুহুমফুলা বিল এই আমাৰ দুধনৈ নিচেই কাষতে থকা কুহুমফুলা বিল ইয়াৰ মহত্ব আচলতে ঠিক শীতকাল পৰাৰ লগে লগে ইয়াৰ সৌন্দৰ্য আমি দেখিবলৈ পাওঁ ইয়াত ভেদ ফুলেৰে গোটেই গোলপীয়া হৈ থাকে বিলটো যেন এখন গোলপীয়া চাদৰ খুব সুন্দৰ খুব ভাল লাগে যেতিয়া আৰু নিয়ৰ পৰে ৰাতিপুৱা নিয়ৰ পৰে আহি ইমান মনোমোহা হয় মানে আমাৰ বিলখন এই কুহুমফুলা বিলখন গতিকে আমি ইয়াক লৈ গৌৰৱ কৰোঁ আৰু পৰিৱেশ আচলতে ঠিক ঠিক ৰাতিপুৱাই শীতকালে শীতকালত আচলতে আৰু এটা মনোমোহা দৃশ্য হয় চৰাই চিৰিকটিৰ চৰাই চিৰিকটিৰ ইয়াতে মনোমোহা দৃশ্য সিহঁতৰ কলা হ'ল খুব সুন্দৰ মানে পৰিভ্ৰমী চৰাই ইয়াতে আহে আমি ইয়াতে বিশেষ আমি ক'ব নোৱাৰিম চৰাইবিলাক কি কি চৰাই আহে গতিকে বিভিন্ন চৰাই আহে আমি আহি ইয়াতে মোহিত হওঁ আচলতে ওচৰতে 37 নেশ্যনেল হাইৱেৰ ওচৰতে গতিকে এইটো পৰ্যটকৰ বাবে বিশেষ উল্লেখযোগ্য ঠাই হ'ব গতিকে মই অনুৰোধ কৰিছোঁ এই ৰাভা আছং চাৰিতাগত পৰিষদৰ চিফ তেখেতক মই অনুৰোধ কৰিছোঁ আপোনালোকৰ থ্ৰুৱেদি তেখেতে ইয়াত যদি মানে পৰ্যটনৰ কাৰণে ব্যৱস্থা কৰে এটা সুন্দৰ এটা পৰিৱেশ হ'ব গতিকে পৰ্যটন বিভাগে আচলতে তেওঁলোকে এবাৰ আহি গৈছিলে অহাৰ পিছতে তেওঁলোকে পিছত কি কৰিলে বহু বছৰ আগতে তাৰপিছত একো নকৰিলে তেওঁলোকে কিন্তু আমি লাগি আছোঁ এতিয়া চৰকাৰক আমি দাবী জনাইছোঁ আৰু ৰাভা চং চাৰিতাগত পৰিষদৰ তেখেতসকলকো আমি দাবী জনাইছোঁ।